بیرینچی با تو شکر گویده شادی نداره خانگه. ازی بخود اینطوری ده کناد بارا بریسه گاز برا گار برا ازی بخود اینطوری بارا ببیندهی رکیسه هیدار بوسک پروتی راتی بوائی کوکورائی داد دیا خونو اتاسا امی کنه او دکھانای حجا اگه بوخور هر بادا سیل جنی ایتی احیی باتی دیا ہے گولی راواز برا پیدی نگوری احی تیز برا پر حاتر مکھاگ نگورو شاہید بندھو ایتی بلیک بورڈ رو تی ہو اتبا پراسی رو تی ہو সকমাতি রেই হোক অথবা শুনিতে রেই হোক কোনেও কতো লিখিব নোৱাৰা হল পৰ্বতৰ চূড়া খহুৱা বতাহৰ নাম সেয়ে স্বাধীনতাৰ সংজ্ঞা বিচাৰি দেখিয়ে দেখি ঘূৰি ফুৰিছো মই দেখিয়ে দেখি বহু কবি বন্ধুৰ সৈতে কথাও পাতিছো মই কিউবাৰ পৰাৰো লেংষ্টন হিউজৰ পৰা পল ভাৰ্লিনলৈকে সকলোরে সেই একেই সমিধান স্বাধীনতা মানে বহুদিন ধরে পূজা নবুয়া ঈশ্বরজনৰ কাষত হঠাৎ বন্তিবোৰ জ্বলি উঠা স্বাধীনতা বৰফ গলোৱা এটা ঋতুৰ নাম এদিনো নথকা বসন্তটো বাৰ মাহ থকাৰ প্ৰতিশ্ৰুতি স্বাধীনতা মানে শেষজন ৰজাৰ প্ৰজাবিহীন শৱযাত্ৰা কোনেওতো মোক এই বুলি নকলে স্বাধীনতা মানে এডালে শিকলি দুভৰি মেৰিয়াই থোৱা কণ্ঠ মেৰিয়াই থোৱা হাতৰ দহোটা আঙুলি মেৰিয়াই থোৱা এডাল শিকলি এতিয়া মই ৰাজঘাটত গান্ধীৰ সমাধি খান্দিছো তেওঁকে সুধোছো স্বাধীনতাৰ সংজ্ঞা কি